পাবলা বতাহজাক নহাই হ'ল। উৎপতীয়া বতাহজাকো আজি ক'ত জানো হেৰাই গ'ল। এতিয়া যেন কেশপতীয়া পাতবোৰো নলৰা হ'ল। এতিয়া যেন আধা পকা পাতবোৰো নসৰা হ'ল। শুকান ধূলিবোৰ যেন আজি পৰিৱৰ্তন বোকালৈ। আমজোপায়ো চাই ৰয় অস্থিৰ কচুজোপালৈ। কৃষ তামোলজোপাই আজি নিস্তব্ধ। নিষ্পাণ বাঁহজোপাও আজি নিৰিবিল। এতিয়া আৰু আবেলিবোৰত জেউতি নাহা হ'ল। এতিয়া আৰু আবেলিবোৰত জেউতিৰ সেই চুলি কোচাও নোৰা হ'ল। এতিয়া স্তব্ধ হৈ পৰে সমীৰ জাকৰ অবিহনে জেউতিৰ চুলি কোচা। এতিয়া কবিৰ মুখত মাথো এটাই শব্দ, তপ্ত তপ্ত আৰু তপ্ত। আকৌ বুলিবনে বতাহ এই মেদনিত, নে পুনৰ আন্ধাৰ হ'ব গীত মিত।